সকলকে নমস্কার জয় কুকিং ভিডিও লৈ আপোনালোকৰ ওচৰলে মই লৈ আহিছো কাৱৈ মাছৰ লগত কচু জিকা সবজি ৰেচিপি ভিডিও আশা কৰিছো যে আপোনালোক সকলো পুৰা এই সবজি ৰেচিপি ভিডিওটো আপোনালোকে সম্পূৰ্ণভাৱে মোৰ ভিডিওটো সকলোৱে চাব আৰু দেৰি নকৰি ব্লগ ৰেচিপি ভিডিওটো বনাবলৈ ভিডিওটো আৰম্ভ কৰো জিকা লৈলো এপিচ কচু এপিচ লৈলো এখিনি সফা কৰি হৰুৱে কাটি লম জিকা আৰু কচুখিনি কাৱৈ মাছ লৈলো 100 গ্ৰাম কাৱৈ মাছখিনি সফা কৰি পেলাই ধুই ললো হালধি লৈলো 1 চামুচ লৈ পেলাই ঢালি লৈছো নিমখ লৈলো আধা চামুচ লৈ পেলাই ঢালি লৈছো নিমখখিনিৰ লগত আৰু হালধিখিনিৰ লগত কাৱৈ মাছখিনি মিলাই লৈছো কাৱৈ মাছখিনি নিমখ আৰু হালধি ভালকৈ মিলাই পেলাই লগাই ললোঁ চৌকাৰ নন ষ্টিক ফ্ৰাইপেন এটা বহাই লৈ 200 ml মিঠাতেল ঢালি লৈছো তেলখিনি অকণমান সময়লৈ গৰম হ'বলৈ দিছোঁ তেলখিনি গৰম হৈ গ'লগৈ কাৱৈ মাছ এপিচ লৈ পেলাই ঢালি লৈছোঁ আৰু এপিচ এপিচ কৰি পেলাই গোটেই মাছখিনি ঢালি ল'ম তেলত আৰু এনেকৈ ফ্ৰাই কৰি ল'ম মাছখিনি গোটেইখিনি মাছখিনি গোটেইখিনি তেলত ঢালি ল'লোঁ 3 মিনিটৰ পিছত মাছখিনি লুটিয়াই লৈ ইটো ছাইডতো ফ্ৰাই কৰি ল'ম মাছখিনি মাছখিনি গোটেইখিনি ফ্ৰাই হৈ গ'লগৈ আৰু বাতি এটা লৈ লৈছোঁ বাতিটোত উলিয়াই লৈছোঁ মাছখিনি কেঁচা জলকীয়া ল'লোঁ 7 পিচ দীঘলীয়া কাটি ল'ম কেঁচা জলকীয়াখিনি পিঁয়াজ ল'লোঁ 1 পিচ তেজপাত ল'লোঁ 2 খিলা আদা ল'লোঁ 1 টুকুৰা শুকান জলকীয়া ল'লোঁ 3 পিচ নহৰু ল'লোঁ 9 পিচ আদা নহৰুটো থেতেলাই ল'ম কচু 1 পিচ লৈ পেলাই সৰুকৈ কাটি ল'লোঁ কচুটোক কাটি থোৱা কচুটোক ছাইডত থৈ লৈছোঁ জিকা ল'লোঁ 1 পিচ আৰু জিকাটোকে দীঘল দীঘলকৈ কাটি লৈছোঁ চৌকাৰ ওপৰত কেৰাহী এটা বহাই লৈছোঁ চৌকাৰ চুইচটো অন কৰি ল'লোঁ চৌকাৰ ওপৰত কেৰাহী এটা বহাই লৈ 4 চামুচমান মিঠাতেল ঢালি লৈছোঁ কেৰাহীটোত চাৰি চামুচ মিঠাতেল ঢালি লৈ তেলখিনি গৰম কৰি লৈছোঁ মিঠাতেলখিনি গৰম হৈ থাকক গৰম হৈ থাকোঁতে 5 ফোৰণ শুকান জলকীয়াখিনি মই লৈ ল'ম 3 পিচ শুকান জলকীয়া লৈ পেলাই ঢালি লৈছোঁ 2 খিলা তেজপাত লৈ পেলাই ঢালি লৈছোঁ আধা চামুচ 5 ফোৰণ লৈ পেলাই ঢালি লৈছোঁ শুকান জলকীয়া তেজপাত 5 ফোৰণখিনি ঢালি লৈ অকণমান সময়লৈ লৰাই লৈ ভাজি লৈছোঁ 5 ফোৰণ তেজপাতখিনি থেতেলাই লোৱা নহৰুখিনি লৈ পেলাই ঢালি লৈছোঁ থেতেলাই লোৱা আদাখিনি লৈ পেলাই ঢালি লৈছোঁ আদা আৰু নহৰুখিনি অকণমান সময়লৈ ভাজি লৈছোঁ লৰাই পেলাই আদা আৰু নহৰুখিনি অকণমান সময়লৈ ভাজি ল'লোঁ হালধীয়া কালাৰ কৰি ল'লোঁ কাটি থোৱা এপিচ পিঁয়াজ লৈ পেলাই ঢালি লৈছোঁ দীঘল দীঘলকৈ জলকীয়াখিনি কাটি লৈ ঢালি লৈছোঁ জলকীয়াখিনি ঢালি লোৱাৰ পিছত অকণমান সময়লৈ লৰাই লৈ ভাজি লৈছোঁ পিঁয়াজখিনি আৰু জলকীয়াখিনি পিঁয়াজখিনি যেতিয়ালৈকে হালধীয়া এটা কালাৰ আহি নাযায় তেতিয়ালৈকে মই পিঁয়াজখিনি ভাজি লৈছোঁ অকণমান সময়লৈ পিঁয়াজখিনি ভাজি ল'লোঁ ভাজি লোৱাৰ পিছত আপোনালোকে চাওক পিঁয়াজখিনি এটা হালধীয়া কালাৰ আহি গ'লগৈ এতিয়া মই কাটি থোৱা কচুখিনি লৈ পেলাই ঢালি লৈছোঁ কচুখিনি ঢালি লৈ অকণমান সময়লৈ লৰাই লৈ ভাজি লৈছোঁ কচুখিনি হালধীয়া টাইপ এটা কালাৰ কৰি ল'ম ভাজি পেলাই 2 মিনিটমান কচুখিনি ভাজি ল'লোঁ ভাজি লোৱাৰ পিছত কাটি থোৱা জিকাখিনি লৈ পেলাই ঢালি লৈছোঁ কচুখিনিৰ লগত জিকাখিনি মিলাই লৈ অকণমান সময়লৈ ভাজি লৈছোঁ হালধি পাউডাৰ 1 চামুচ লৈ পেলাই ঢালি লৈছোঁ জলকীয়া পাউডাৰ 1 চামুচ লৈ পেলাই ঢালি লৈছোঁ মই বেলেগ একো মছলা ব্যৱহাৰ নাই কৰা আপোনালোকে বিচাৰিলে মছলা ল'ব পাৰে আৰু বেলেগ বেলেগ চব্জি মছলা লৰাই লৈ অকণমান সময়লৈ ভাজি লৈছোঁ জিকা আৰু কচুখিনি মছলাখিনিৰ লগত এপিচ বিলাহী লৈ দীঘলীয়ালৈ কাটি লৈ ঢালি লৈছোঁ কচু আৰু জিকাৰ লগত বিলাহীটো মিলাই লৈ ভাজি লৈছোঁ অকণমান সময়লৈ জিকা আৰু কচুৰ লগত বিলাহীটো ভাজি ল'লোঁ ভাজি লোৱাৰ পিছত বিলাহীটো আধা সিজি গ'লগৈ এতিয়া মই 800 ml পানী লৈ পেলাই ঢালি লৈছোঁ চব্জিখিনিত চব্জিখিনিত পানীখিনি ঢালি লোৱাৰ পিছত মিলাই লৈছোঁ চব্জিখিনি পানীখিনিৰ লগত সোৱাদ অনুযায়ী নিমখ 2 চামুচ লৈ পেলাই ঢালি লৈছোঁ আপোনালোকৰ সোৱাদ অনুযায়ী আপোনালোকে নিমখ যিমানটো প্ৰয়োজন হয় সিমানটো ল'ব পাৰে চব্জিখিনিত নিমখখিনি মিলাই ল'লোঁ 5 মিনিটৰ কাৰণে ঢাকনি এখন লৈ পেলাই ঢাকি দিছোঁ চব্জিখিনি 5 মিনিটৰ পিছত ঢাকনিখন খুলি ল'লোঁ চব্জিখিনি লৰাই পেলাই কচু এপিচ উঠাই লৈছোঁ
আর সাইছো সামোস এখনরে কিমানো হিজিলে কসু সব কসু হিজি গলগে আর কোন হিজিবলে বাকি আছে ফ্রাই করি থোয়া মাছখিনি লৈ পেলা ঢালি লৈছো সবজিখিনি সবজিখিনি লড়াই লৈ মাছখিনি মিলাই দিছো সবজিখিনি 2 মিনিটৰ পিছত ঢাকনিখন দি পেলাই ঢাকি দিছো 2 মিনিটৰ পিছত আকৌ ঢাকনিখন খুলি লৈ সবজিখিনি চাওচোন কেনেকুৱা হৈছে সবজিখিনি হৈ গলগে সব চকা চুইচটো বন্ধ কৰি লৈছো এতিয়া মই সবজিখিনি নমাই পেলাই আপোনালোকক বাটি এটাত উলিয়াই দেখাম ওপৰৰ পৰা মই ধনিয়া পাত অলপ কাটি লৈ ঢালি দিছো সবজিখিনি হৈ গলগে এতিয়া সবজিখিনি নমাই লৈছো আৰু বাটি এটাত উলিয়াই লম সবজি রেসিপি ভিডিওটো আপোনালোকে সকলোকে যদি ভাল লাগে ভিডিওটো লাইক শেয়ার সাবস্ক্রাইব করে দিব লগতে বেল আইকন ঘণ্টিটো প্রেস করিবলে নেপাহৰিব পুনৰবাৰ আপোনালোকৰ মাজলে আউটা রেসিপি ভিডিও লৈ মই হাজিৰ হ'মি মোৰ রেসিপি ভিডিওটো হেকলৈ আপোনালোকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ থাকিলে মোৰ ফালৰ পৰা সকলো লৈ